कटकुली। ओ कटकुली কি কৰি আছ ভিতৰত? নাই নেকি ঘৰত? ইমান কৈ চিঞৰি মাতিছো, ওলাই অহা নাই। ঐ পেটকুলি, তই মোক কিহৰ পেটকুলি বুলি মাতি থাকা? মোৰ কিবা নাম নাই নেকি? নাম ধৰি মাতিলে মাতিবি, নহলে নামাতিবি, কৈ থলো। ইমান খং, ছাতি ফুটি মৰিছ যে। তই তেনেকৈ নামাতিবি অ, তই তেনেকৈ মাতিলে মোৰ জানো ভাল লাগে। এনে ধেমালি কৰিহে মাতিছো, তই বেয়া পালি? নামাতিবি। হব দে, তই বেয়া পাৱ যদি আজিৰ পৰা নামাতো। ঐ, তোর বান্ধবীর খবর কিয় দেখা নাই যে? কিয় লাগে? এনেই সুধিছো, বহুদিন দেখা নাই। দেখিছো আজিকালি তই তাইৰ কথা বৰকৈ সুধ। কিয়, সুধিব নালাগিছিল নেকি? নাজানো মই, এতিয়া ভিতৰলৈ সোমাই আহিবি নে পদূলিতে ৰৈ থাকিবি? এতিয়া নুসুমাও দে, গাঁৱৰ পৰা ঘূৰি আহো। আহো হা, যাতে। ঐ ৰচোন ৰ, আকৌ কি হল? আহোতে সোমাই যাবিচোন। কিয়? আজি নাৰিকলৰ লাড়ু বনাইছো, তই বৰ ভাল পাৱ নহয়? হয় নেকি? হ'ব দে, আহোতে সোমাম দে। চাবি কিন্তু, মই ৰৈ থাকিম। হ'ব দে, আহিম দে। কচোন ক, নকও কালে, নকও দে মই কাকো। তয়ো যে আৰু কি সুধি থাক, নাই ও মোৰ আছে দে। নাই নাই, গম পাওঁ দে মই তই নকলেও। কি গম পাওঁ তই? এই ইয়াতে অকমান ৰখো দে। দে পুখুৰীৰ পৰিৱেশটো ভাল লাগিছে ন? ভাল লাগিছে। এই ভাল লগা পৰিৱেশটোত যদি ভাল লগা মানুহজন কাষত থাকিলে হয়। কিয়, নাই বোলে? হাঁহিব নালাগে দে, ক। তোকনো আৰু মই কি মিছা ক'ম, তাক মই খুব ভাল পাওঁ। কি সঁচাই? এতিয়া মাথো জানিবলৈহে ৰৈ আছো, সি বা মোক ভাল পায় নে নেপায়। সি বা আৰু কি কয়, কোন হয় সেইজন কচোন? এতিয়া নকওঁ দে। কিয়, এতিয়া ক'লে কি হয়? মইহে তাক ভাল পাওঁ, সিটো মোক ভাল নেপাবও পাৰে। অঁ বল এতিয়া, দেৰি হৈছে, বল। ৰহ, কি কৰ? আ নামিয়া, নাহো কেলে? ঐ ৰাধা। কি অ? তোক এটা কথা কম বুলি ভাবিছিলো। কি কথা? উঠি আছোন? নেযাওঁ মই উঠি, তই নাহো কেলে? নাহো কেলে? আ পৰিম বুলি ভয় কৰিছ নেকি? ৰ গৈছো ৰ।
তই মোক এটা হেল্প কৰিব লাগিছিল, কৰিবিনে? কি হেল্প লাগে কচোন, কৰিম দে, কিয় নকৰিম? মোৰ ভাস্বতীক ভাল লাগে অ। তই কৈ দিয়ে না। মোৰ ভাস্বতীক ভাল লাগে বুলি ঐ কি হ'ল, মনে মনে থাকিলি যে? হব দে, মই ভাস্বতীক কম দে। সেইবোৰ বাদ দে, আগতে ক তই কিয় কান্দিছ? মানুহৰ চকু পানী এনে ওলাই নেকি? কেতিয়াবা কাৰোবাৰ কথাত কলিজাত আঘাত লাগিলে চকুৰ পানী ওলাই যায়। কিয়, মইতো কিবা আঘাত পোৱা কথা কৈছো নেকি? নাই কোৱা দে। তেনেহলে তই মোক বুজিবলৈ চেষ্টাই নকৰিলি। মানে? মানে জানে একো নাই, যা তই মোৰ ঘৰৰ পৰা আঁতৰি যা। ৰাধা, তোৰ হৈছে কি, তই কিয় এনেকুৱা কৰিছ? কি হৈছে তোৰ, তই কিয় এনেকুৱা কৰিছ আজি? তই মোৰ মনৰ কথা বুজিব চেষ্টাই নকৰিলি।
কি? মই তোক হে দৃষ্টিৰে চোৱা নাই ও। কিয় যাবি? মই তো দেখিবলৈ ধুনীয়া নহয়। কি কৈছ তই এইবোৰ? তই কেনেকৈ নকবি? ঐ ঐ তোক কোনে কৈছেনো তই ধুনীয়া নহয় বুলি? হা তই ধুনীয়া তো। নহয় দে মই ধুনীয়া, তই মিলে কব নালাগে। হব দে তই দুখ নকৰিবি। ঐ মই তোক বান্ধৱী হিচাপেহে ভাল পাওঁ, অন্য দৃষ্টিৰে চোৱা নাই নহয়। ধেমালি কৰিছ নেপায় দে। কিয় বহি আছ? গা ভাল নাই নেকি? নাই, এনে বহি আছ। তইতো আগে পিছে এনেকৈ থকা ছোৱালী নহয়। তই ভুল ভাবিছ অবিতাই, মই এনে বহি আছো। এনে বহি আছ যদি কোনো কথা নাই দিয়া, কোনোবাই তোক কিবা কলে নেকি? অ কোনে কি কব? তই নকলেও মই সব গম পাওঁ দে। কি গম পাওঁ তই? যিতে কিবা কলে নেকি? অ কি যা, হব দে তই চিন্তা নকৰিবি, মই একমত আছো নহয়। জিত বহুদিন ঘৰলৈ যোৱা নাই, নহলে এপাক ফুৰিয়া গৈ যা। অ মোমা, কথাটো ময়ো ভাবি আছো, বহুদিন ঘৰলৈ ফুৰিবলৈ যোৱা নাই, এপাক গৈ ফুৰিয়ে আহো নেকি। এটা কাম কৰিবিচোন,
যাওঁতে বাইদেউলৈ অলপ গাখীৰ আৰু কেইটামান তামোল লৈ যাবি। হ'ব মোমা। অঁ এটা কাম কৰ, নিৰণৰ দোকানৰ পৰা অলপ বজাৰ কৰি আন হা। কথা এটা হলো দাদা। কি বিতাই? মই কথা এটা ভাবিছো। কি? জিতৰ ঘৰটো ইয়াত নহয়, সি মমায়েকৰ ঘৰতহে থাকে। অঁ তাতে কি হল? তাৰ মমায়েকক মই জানো, সি বৰ টেঙাৰ মানুহ। তই এইবোৰ কথা কিয় উলিয়াইছ বিতাই? মই জীয়াই থাকোঁতে তোৰ কিবা এটা কৰিব পাৰিলে ভাল আছিল। পিতাই, তই মনে দেখা সপোনটো কেতিয়াও সম্ভৱপৰ নহয়। কিয়? সি মাথো মোৰ ভাল বন্ধুহে। তহঁত দুইটাৰ মাজত কোনো ৰিলেচন নাই নেকি? তাৰ নাই, মোৰহে আছে। মানে? মইহে তাক ভাল পাওঁ, সি মোক ভাল নাপায়ো পিতাই। তাৰ মানে মই ভবা কথাবোৰ মিছা? হ'ব দে, তই দুখ নকৰিবি। এই প্ৰেম বোলা শব্দটোৱে কিবা বেলেগ ধৰণৰ। কোনোবাই কান্দে আৰু কোনোবাই হাঁহে। কিয়? তইচোন আজিকালি ঘৰতে নাথাক, কৰবাত কিবা লেঠা লগাইছ নি কিয় জিদ্দা? নাই অ, এনে ফুৰিবলৈ ওলাই যাওঁ, তাতে তহঁতে তেনেকৈ ভাবিব লাগে নে? হ'ব দে হ'ব দে, লাজ কৰিব নালাগে। কচোন ক কোন সেইজনী? জিদ্দা নক কেলে? ঐ ঐ কবি নে, তই নক কেলে? ৰহ কবি, এতিয়ালৈ কবই পৰা নাই, তহঁতে সুধি আছ কোন সেইজনী? কি? অঁ হাতচোন কোনোৱে নাই, ভিতৰলৈ সোমাই যাওঁ নেকি? এই মৰকজ বুঢ়াটো আছে যদি সৰ্বনাশ হ'ব। তোক চাবলৈ আহিছ? কি? মোক চাবলৈ আহিছ কিয়? তোক বৰ ভাল লাগে অ, তই মোৰ লগত বিয়া হবি নে? কি পাগল হৈছ নেকি তই? অ হবলৈ বাকী নাই। কি হবলৈ বাকী নাই অ? সতী, তোমাৰ লগত মোৰ এটা কথা আছিল। কি কথা কোৱা? ইয়াতে কমনে? ও তাত বহিলেও বোলা। ইয়াতে ক'লে কি হয়? মাজ ৰাস্তাতে কম জানো, তাতে বহিলৈ কওঁ। জানো, তুমিহে জানা কি কোৱা, বোলা বোলা। এতিয়া কি ক'ব বিচাৰিছিলা?
কি হল নুকুয়া কেলে মোর দেরিয়ে হয়েছে যাব লাগে ওই কি ভেবা লাগিছা এসা নুকুয়া কেলে কেনেকৈ কও ভাবি আছো এনে কি কথা ভাবি আছা যে বহুদিনৰ পৰা খাচী ৰখাৰ কথা এটা ক'ব বিচাৰিছো মানে তোমাক মোৰ ভাল লাগে ভাস্বতী মই তোমাক ভাল পাব বিচাৰো কি এয়া অসম্ভৱ মই তোমাক ভাল পাব নোৱাৰো কিন্তু কিয় ভাস্বতী মই যে তোমাক বহুত ভাল পাওঁ এইবোৰ কৈ তুমি মোক আমনি নকৰিবা প্লিজ ভাস্বতী তুমি কেনেকৈ নকবা মই বৰ আঘাত পাওঁ তোমাক মোৰ ভাল নালাগে চাও মোৰ হাতৰ পৰা এৰি দিয়া মানুহে দেখিলে কি ভাবিব মানুহে দেখিলে কি ভাবে মই সেইটো নাজানো মাথো মই জানো মই তোমাক ভাল পাওঁ সি কি দুখ কৰিছে তই যে তাক চৰি আছ সি মোক ভাল পাব বিচাৰিছে অ এইটোৱে তাৰ অপৰাধ এই সৰু কথাটোতে তই তাৰ ওপৰত হাত উঠাইছ সেইটো কথা নহয় অ
তাই মোক বৰ ভাল পাওঁ না। মই তোক দ্বিতীয়বাৰ কব লাগে বুলি নাভাবো। মই নকলেওচোন তই মোৰ মনৰ কথা বুজি পাৱ। মই তোক বুজিয়ে নাপালো। তই মোক ইমান ভাল পাৱ। নালাগে দে তই বুজি পাৱ। এটা কথা কি জান? কি? পিতাই কি কৈছে জান? কি কৈছে? তোৰ সৈতে বিয়া দিয়াৰ সপোন দেখিছিলো পিতাই। ৰাধা? অঁ। ৰাধা, তই দুখ নকৰিবি। মই তোক আঁকোৱালি ল'ম।